ক'ব লাগে নেকি গাঁওবোৰ চাই নেকি এইটোতো তেওঁলোকে বিৰোধ কৰিয়ে আছে, কিন্তু এই যিটো নাগৰিক সংশোধনী বিলখন সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে অনা হৈছে আৰু যিখিনি আমাৰ আফগানিস্তান, পাকিস্তান, বাংলাদেশ য'ত আমাৰ হিন্দু মানুহে নিজৰ ধৰ্ম বচাবলৈ বা মান সন্মান বচাবলৈ তাৰপৰা গুচি আহিব লগা হৈছে, আহি ভাৰতবৰ্ষত থাকিব লৈছে, তেওঁলোকৰ কাৰণে এই আইনখন প্ৰস্তুত কৰা হৈছে। অকল হিন্দু বুলি নহয়, হিন্দু, খ্ৰীষ্টিয়ান, জৈন, এনেকুৱা বুদ্ধিষ্ট যিসকল আহিছে তথা সেই কথাটো মই নিশ্চয় যিহেতুকে আমাৰ দলে আমাৰ কেন্দ্ৰীয় নেতৃবৰ্গই যেতিয়া সিদ্ধান্ত লৈছে আৰু সেইটোত আমি সকলো আছোঁ, কোনোবা যদি তাৰ কাৰণে আঁতৰি যায় বা আমি আঁতৰি যোৱাটো নিবিচাৰোঁ, কিন্তু সেইটো তেওঁলোকৰ নিজস্ব কথা, কিন্তু আমাৰ কেন্দ্ৰীয় নেতৃত্বই যেতিয়া সিদ্ধান্ত লয় বা ল'ব তেতিয়া আমি তাত সেই সিদ্ধান্তৰ লগত আমি সদায় থাকিব লাগিব। আৰত কি থাকিব, জেহাদীয়ে জেহাদী কাম কৰিব বিচাৰিবই আৰু আমাৰ পুলিচেও পুলিচ বিভাগেও নিশ্চয় তাৰ উৎখাত কৰাৰ কাৰণে কামত লাগিছে আৰু নিশ্চয় তাত কৰিব বিচাৰ।